হেল্ল বন্ধুসকল আৰু বান্ধৱীসকল, আজি আপোনালোকক দেখুৱাম মই ফৌজদাৰীপট্টি মন্দিৰত আহিছোঁ। ফৌজদাৰীপট্টি মন্দিৰত সৰস্বতী পূজা হ'ব, কিমান ধুনীয়াকৈ ডেকৰেশ্যন কৰি আছে আপোনালোকক দেখুৱাম। আপোনালোকে মনোযোগ দি পেলাই ভিডিঅ'টো চাই থাকক, মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি আছোঁ। এয়া আপোনালোকে ভালদৰে চাই লওক, এয়া ঘৰখিনি বনাই আছে সৰস্বতী পূজাৰ কাৰণে। ঘৰখিনি বনাই আছে, কিমান ধুনীয়াকৈ বনাইছে, বৰষুণো দি আছে এইটোৰ কাৰণে, কিমান মানে স্পীড কৰি আছে। ইয়াৰ চাই লওক, তিৰপাল দি আছে ওপৰত কাৰণ বৰষুণ আহি আছে, এইটো কাৰণে বহুত কষ্ট হৈ আছে। পেপাৰ দি পেলাই পিছত বনাইছে, এইটো ঘৰখিনি ভিজি যাব এইটো কাৰণে তিৰপাল দি আছে ওপৰত। ইয়াৰ চাই লওক, আপোনালোকে ভালদৰে চাই লওক, ডেকৰেশ্যনবিলাক খুব ধুনীয়াকৈ বনাইছে, বৰষুণে একদম চেচ কৰি দিব। ইয়াৰ চাই লওক, এয়া আপোনালোকে দেখাই পাইছে, এইটো হ'ল ফৌজদাৰীপট্টি মন্দিৰ হয়, এইটো কালী মন্দিৰ আৰু রাধা গোবিন্দ মন্দিরও আছে, বনাই আছে রাধা গোবিন্দ মন্দির, শনি মন্দির আছে। এয়া চাই লোক, ইয়াত দুর্গা পূজাও হয়। এয়া আপনাদের ভালদরে চাই লোক মন্দিরখিন, এই হল শনি মন্দির। এয়া আপনাদের দেখাই পাইছে, এয়া এই শনি মন্দির হয়, ইপিনে রাধা গোবিন্দ মন্দির বনাই আছে। এয়া চাই লোক, ইপিনে দুর্গা পূজাও হয়। এয়া মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক, মোৰ ভিডিঅ'টো ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। মই ভিডিঅ' আজি ইয়াতে শেষ কৰিলোঁ, ধন্যবাদ।